Hey guys, welcome back to my YouTube channel Daily Life with Vasu. Moi Vasco Joti Deka aru aji mulo kata ase Udipto. Hi. Aru aji ami bohut dino mor lok paisu pai dukhopta mano bisar lok paisu aru aji bohute bhal lagise. Aru aji ami dhuniya place okonot goi asu mane ama eyate Dhomtulot ase Hornbill Park aru mor video moi Hornbill Park khon dekhua nai. তো হে মই আজি ভাবিলো হর্নবিল পার্কখন দেখাও আৰু তাৰ পিছতো আৰু বহুত কিবা কিবা দেখাম তো আপোনালোকে ভিডিওটো চাই থাকক এতিয়া আমি গৈ আছো হর্নবিল পার্ক আৰু মোৰ লগত মোৰ ভাই আছে তো আজি বহুতে ভাল লাগিব বহুতে এটা ধুনিয়া দিন আজি স্পেন কৰিম আৰু আজি ওয়েদাৰটো বহুত ধুনিয়া ইমান ৰদছত নাই ৰাতিপুৱা পৰা বৰখনে পৰি আছিল তো ভাল লাগিছে আৰু ফ্ৰন্ট ভিউটো আপোনালোকক এতিয়া অকমান দেখাই দি আছো গুটে ধুনিয়া লাগিছে নাও লেটছ এনজয় দা ভিউ আৰু আমি এতিয়া যাত্ৰা আৰম্ভ কৰিম আৰু প্ৰায় 10 মিনিটৰ পিছত আমি হর্নবিল পার্ক পাম তো আপোনালোকে ভিডিওটো চাই থাকিব तो व्यू तो साउ गाइस किमान धुनिया तमाम आही से तमाम पथारत धुनिया के धान कोई थोड़ी से आरो फंडो पहाड़ के तात साउ उपर की धुनिया मेघ धुनिया लगी से आरो के पहाड़े फंडो साइड तो गुट्टे घेरी आसे साउ बहुत धुनिया ता व्यू कोई से NS-37 अपने लोग को कुले जाने आरो फंडो देवो गॉस रुई थोड़ी से गॉस पुली আৰু এইবোৰ যেতিয়া ডাঙৰ হ'ব ন বহুত ধুনীয়া লাগিব আৰু পৰিৱেশটো বহুতে ধুনীয়া লাগিব আকৌ এতিয়া আমি যাত্ৰা আৰম্ভ কৰিছো আৰু প্ৰায় 10 মিনিটৰ পিছত আমি হর্নবিল পার্ক পাম তো আপোনালোকে ভিডিওটো চাই থাকক আৰু ভিডিওটো এনজয় কৰক ফাইনেলি হর্নবিল পার্ক পালোহি আৰু এতিয়া হর্নবিল পার্কৰ ভিতৰত গৈ ধুনিয়াকৈ ভিতৰ কি আছে কি নাই সব দেখাবলৈ ট্ৰাই কৰিম এখন হৈছে হর্নবিল পার্ক আমাৰ মৰিগাঁও জিলাৰ ধমতুলত আছে হর্নবিল পার্ক আৰু এখন হৈছে গেট ধুনিয়াকৈ বনাই থৈ দিছে আৰু এবো চাওক সাইনবোৰ্ড মাৰি থৈ দিছে আৰু পার্কৰ ভিতৰত সোমাই লেফট সাইডে আছে টিকেট কাউণ্টাৰ এফালে টিকেট কাটি ল'ব পাৰিব আৰু টিকেটৰ পাৰ পাৰ্চন হৈছে 10 টকাকৈ আৰু এফালে লেফট সাইডে আছে এখন ৰেষ্টুৰেণ্ট আৰু ইয়াত কিবা খাবলগীয়া থাকিলে খাব পাৰে যদি ভোক লাগে আৰু আমিও যোৱা টাইমত খাই যাম বাৰু মানে ফাৰ্ষ্টতে ৰেষ্টুৰেণ্টখন দেখাই লৈছোঁ ভুক্ত মানুহ আমি আৰু এনেকৈ ধুনীয়াকৈ গৈ থাকিব আৰু পাৰ্কখন ধুনীয়াকৈ বনাইছে যেনিবা কাৰণ মৰিগাঁও জিলাত এনেকুৱা পাৰ্ক আৰু নাই আৰু নিজৰা পাৰ্কখন আছে সেইখন বাৰু জাগীৰ ৰোডত মৰিগাঁও জিলাতে পৰে তেওঁ জাগীৰ ৰোডত আছে আৰু এইখন মানে ধর্মতুলত আছে হর্নবিল পাৰ্ক আৰু আহি আমি বাইক ধুনীয়াকৈ লেফট চাইডে পাৰ্ক কৰি থৈ দিছোঁ আপোনালোকে চাব পাৰে আৰু ধুনীয়াকৈ পাৰ্কিং প্লেচটো ধুনীয়াকৈ বনাই থৈ দিছে পাৰ্কিং বুলি লিখা হৈ আছে আৰু ধুনীয়াকৈ ইয়াত গাড়ী বাইক ধুনীয়াকৈ পাৰ্ক কৰি থ'ব পাৰে আৰু মোৰ বাইকখন চাওক সেইখন আৰু এফালে যদি আমি যাওঁ ৰাইট চাইডেদি তেনেহ'লে এইবোৰ দেখিবলৈ পাইছে চব ফুলে ভৰি আছে ফুল ফুল আৰু চাওক আৰু কি আছে দেখাবলৈ ট্ৰাই কৰিম এইবোৰ চাওক কি ধুনীয়াকৈ বনাই থৈ দিছে ইয়াত ফটো উঠিব পাৰিব ধুনীয়াকৈ আৰু আমিও ফটো উঠিম বাৰু এতিয়া ফাৰ্ষ্ট টাইম ভিডিঅ'গ্ৰাফী কৰি লওঁ আৰু এইবোৰ চাওক কি ধুনীয়া ধুনীয়া ফুল এইবোৰ ফুল আৰু হর্নবিল পাৰ্কত মই আজি আহিছোঁ তেনেকুৱা নহয় আৰু আজি ভাবিলোঁ মোৰ বেষ্ট ভাইক উদীপ্তক আজি ফোন কৰিলোঁ বোলো এনেকৈ তেনেকৈ হর্নবিল যাম তো তুমি ওলাই থাকা আৰু সেয়েহে আজি উদীপ্ত আৰু মই হর্নবিল আহিলোঁ বহুতে ভাল লাগে আৰু আজি ইমান এটা মানুহ নাই মানে বৰষুণ পৰি আছিল যিহেতু আৰু বৰ্তমানহে বৰষুণ এৰিছে আৰু ৰ'দ দিছে আৰু মানুহ হোৱা টাইম হৈছে মানে সেইটোৱে মানুহ হোৱা টাইম হৈছেহে মানে ভাতিবেলা টাইমত আৰু বেছি মানুহ হয় আৰু ইয়াত এইবোৰ ধুনীয়াকৈ পানী পৰি থাকে বৰ্তমান অফ কৰি থৈ দিছে আৰু সন্ধিয়া টাইমততো পূৰা লাইট চাইট লাইটিং জ্বলি থাকে ভাল লাগে সেইবোৰ পানীৰ পৰা ইয়াত ফটো উঠিব পাৰে আৰু এইটো চাইডে দেখিছে এইবোৰ ধুনীয়াকৈ ফুল ৰুই থৈ দিছে আৰু মানে ফটো উঠাৰ কাৰণে ধুনীয়া প্লেচ বহুতে ধুনীয়া চাওক মই গোটেইখন ধুনীয়াকৈ দেখাবলৈ ট্ৰাই কৰি দিছোঁ মানে সেইটোৱে মানে হর্নবিল পাৰ্কত ফটো উঠিব ধুনীয়া প্ৰি ৱেডিং ফটোশ্বুটো হয় এইবোৰত ধুনীয়াকৈ ফটো উঠিব পাৰে বহুতে ভাল লাগে আৰু এইবোৰ চাওক ধুনীয়াকৈ বনাই থৈ দিছে চাৰিও চাইডে ফুলে ভৰি আছে আৰু এফালে এখন গেটে আৰু এফালে এখন ৱালে লাষ্ট হর্নবিল পাৰ্কৰ এইবোৰ চাওক চাইডলৈকে ফুল চুল চব ৰুই থৈ দিছে মানে থকাত বস্তু বহুতে আছে মানে ইয়াত পাৰ্কখনৰ এটা বিশেষত্ব ইয়াত মানে কিনা বস্তুতকৈ বেছি ঘৰুৱাভাৱে যিবিলাক বস্তু পায় পাহাৰত সেইবিলাক বস্তু দি বেছি বনোৱা গৈছে আচলতে শিল চিল পাহাৰৰ পৰা আনি তাৰ পৰা বেছি বস্তু বনোৱা হৈছে মানে মেটেৰিয়েলছবোৰ
প্ৰাকৃতিকভাৱে নেচাৰেলি যিবিলাক পোৱা যায় আৰু সেইবিলাকৰ পৰা বেছি বনোৱা সেইবোৰৰ পৰা বেছি বনোৱা হৈছে বিশেষত্ব আৰু এতিয়া ৰাইট ছাইডে গৈ আছো ৰাইট ছাইডে দেখাম এই কিবা এটা গ্ৰীণ হাউচ বনাই থৈ দিছে আৰু লেফট ছাইডেও ধুনীয়া আছে গ্ৰীণ হাউচ এটাই নহয় ইয়াত বহুতকেইটা আছে বহুতকেইটা আছে অঁ আৰু ইয়াত ধুনীয়াকৈ আপোনালোকে ফটো শ্বুট কৰিব পাৰে চাওক ধুনীয়া লাগে পাৰ্কখন আৰু মই ইয়াৰ আগতো আহিছোঁ বহুত মানে ভাল লাগে আৰু সেয়েহে ভাবিলোঁ আজি এটা ব্লগে বনাই দিওঁ আৰু এইটো চাওক গ্ৰীণ হাউচ কি ধুনীয়াকৈ ওপৰৰ পৰা দেখাবলৈ ট্ৰাই কৰিছোঁ গ্ৰীণ হাউচ চাওক আৰু ইয়াৰ ভিতৰত ধুনীয়া মানে ফুল চাওক কিমান মানে প্ৰকাৰৰ ফুল আছে এই ফুলটো আমাৰ ঘৰতো আছে যেনিবা এইটো ফুলৰ নামটো পাহৰিলোঁ এইটো ফুল আমাৰ ঘৰতো আছে এনিৱেজ আৰু এইবোৰ চাওক কিমান মানে ধুনীয়া ধুনীয়া ফুল গ্ৰীণ হাউচ ধুনীয়াকৈ বনাই থৈ দিছে আৰু কিমান প্ৰজাতীয় ফুল আছে সেইবোৰ চাওক আৰু এইডাল কি ফুল জানো ধুনীয়া বগা ফুল ন এইটো কি ফুল বহুত ভাল লাগিছে নাম নাজানো যেনিবা আৰু মানে পানী পেলাই থৈ দিয়া হয় আৰু ভাল লাগিল হয় সন্ধিয়া টাইমত তি থৈ চাগে ন নাই নাই মানুহ বেছি যেতিয়া হ'ব 15-20 জন মানুহ হ'লে পানীটো পেলাই দিয়ে এতিয়া মানুহে নাই এইটো চাওক গ্ৰীণ হাউচটো অকণমান বেক চাইডৰ পৰা দেখাবলৈ ট্ৰাই কৰিছোঁ আৰু ফ্ৰণ্টত আৰু ধুনীয়া ধুনীয়া প্লেচ আছে দেখাবলৈ ট্ৰাই কৰিম এতিয়া ফ্ৰণ্টলৈ গৈ আছোঁ ফ্ৰণ্টত আৰু ধুনীয়া ধুনীয়া প্লেচ আছে তো লেটছ গ' গাইজ ইয়াত এনেকৈ ধুনীয়াকৈ বহি আপোনালোকে টাইম স্পেণ্ড কৰিব পাৰে বৰ্তমান অকণমান ৰ'দ পৰি আছে এনিৱেজ গাইজ আকৌ গৈ আছোঁ আগলৈ বহিব পাৰে ফটো শ্বুট কৰিব পাৰে বহুতে ধুনীয়া বৰ্তমান ৰ'দ পৰি আছে আৰু মানে গছৰ ছাঁ থকা জেগা লেফট ছাইডে আছে দেখাম বাৰু এতিয়া গৈ আছোঁ ফ্ৰণ্টত দেখিবলৈ পাইছোঁ এটা গ্ৰীণ হাউচ ইয়াত লিখা হৈ আছে উদ্ভিদ গৃহ ঔষধি উদ্ভিদ গৃহ ইয়াৰ ভিতৰত কি আছে চাওঁ পুৰা গ্ৰীণ হাউচ আৰু ইয়াৰ ভিতৰতো চাওক ইয়াতো মানে ন ন প্ৰজাতি ঔষধি উদ্ভিদ ইয়াত লগাই থৈ দিছে ইয়াত চাওক কি আছে বেকা বছ কিবা কিবি আকা অকাগি পনৌনোৱা এইবোৰ নাম শুনা নাছিলোঁ আজি শুনিছোঁ চাউল ধোৱা তেজপাত এইটো বাৰু খাওঁৱে ঘৰত তেজপাত মধুসোলেং কিবা কিবি এইবোৰ বহুত এনেকৈ মানে আম হালধি এইবোৰ কিবা কিবি বহুত এইবোৰ মানে লগাই থৈ দিছে মানে এইবোৰ প্ৰতিজোপা গছৰে কি কি সুবিধা আছে তাত এইবোৰ চিত্ৰনলা চাওক ইয়াত লিখা হৈ আছে এই বোৰ্ডখনত চাওক ঔষধি উদ্ভিদৰ ব্যৱহাৰ বুলি লিখা হৈ আছে আৰু যদি চাব বিচাৰে প্ৰতিজোপা গছৰে কি কি সুবিধা তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট মাৰি চাব পাৰে চাওক মই ধুনীয়াকৈ দেখাই দিছোঁ তো দেখিলে গাইজ আৰু এইটোৱে আছিল উদ্ভিদ গৃহ হৰ্ণবিল পাৰ্কত থকা এতিয়া আমি ইয়াৰ পৰা ওলাইছোঁ আৰু এতিয়া আগত চাওঁ কি আছে কি নাই চাৰিও চাইডে ন ন প্ৰজাতি ফুল আৰু ফ্ৰণ্টেদি হাইৱেত গাড়ী গৈ আছে আৰু এফালে ধুনীয়া এইখনে লাষ্ট গেট আৰু এফালে সৰু ল'ৰা ছোৱালীৰ কাৰণে ঝুলনা আছে ইয়াত খেলা ধূলা কৰিব পাৰে সৰু ল'ৰা ছোৱালী আহিলে তাৰপিছত এইটো ঘৰ চাওক এইটো ঘৰটো ফটো উঠি বহুতে ধুনীয়া লাগে বহুত মজা লাগে ফেন চেন আছে ফেন চেন আছে আৰু ধুনীয়া বাঁহৰ দি বনাই থৈ দিছে চাওক নিজৰ ফেমিলিৰ সৈতে বা নিজৰ ফ্ৰেণ্ড চাৰ্কলৰ সৈতে টাইম স্পেণ্ড কৰি বহুতে ভাল লাগিব আৰু মানে এনেকুৱা টাইমত ভাতিবেলা টাইমত বা দুপৰীয়া টাইম মানে যেনেকুৱা টাইমতে নহওক আৰু ভাতিবেলা টাইমততো আৰু ভাল লাগিব আৰু ইয়াত সৰু ল'ৰা ছোৱালী আহিলে ইয়াত খেলা ধূলা কৰিব পাৰিব আৰু এয়াই হৈছে হৰ্ণবিল পাৰ্ক আৰু চাৰিও চাইডে ফুল ফুল বহুতে ধুনীয়া লাগে এইটো ঘৰত আহি আমি 10-15 মিনিটমান বহিলোঁ এতিয়া উদীপ্ত ভাই কেনেকুৱা লাগিছে ভালে লাগিছে ফাৰ্ষ্ট কংগ্ৰেচুলেশ্যন 1K ছাবস্ক্রাইবার কমপ্লিট কইলে থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ ভাই তারপর হৰ্ণবিল পাৰ্কত আহিয়ে থাকো বহুত ভাল লাগে আৰু আৰু মানে উদীপ্ত হৰ ঘৰৰ পৰা বেছি দূৰ নহয় বহুত ওচৰ হয় সেইবাবে ৰাতিয়ে দিনে আহিয়ে থাকা যায় ইয়ালে কথা নাই ইমান আহিলো আজি ফাছুৱে লগ ধৰিলে কাৰণে মানে NH-37ত আহিয়ে ভাল লাগে কিবা এটা বেলেগ মানুহ এটা আহি যায় NH-37ত আৰু বহুতে ভাল লাগে এতিয়া আমি হৰ্ণবিল পাৰ্কখন আপোনালোকক ধুনীয়াকৈ দেখালোঁ গোটেই চাৰিও ছাইডটো ধুনীয়াকৈ দেখাবলৈ ট্ৰাই কৰিলোঁ কি আছে কি নাই আৰু ইয়াত এতিয়া আৰু অকণমান টাইম স্পেণ্ড কৰিম দেন আমি আৰু এটা ধুনীয়া প্লেচত গৈ আছোঁ এয়াই হৈছে হৰ্ণবিল পাৰ্ক মৰিগাঁও জিলা ধমটোলত আছে হৰ্ণবিল পাৰ্ক আশা কৰিছোঁ আজি ভিডিঅ'টো আপোনালোকে ভাল পালে আৰু অকণমান দেখাবলৈ ট্ৰাই কৰিম হৰ্ণবিল পাৰ্কত আৰু এফালে ৰেষ্টুৰেণ্ট আছে ৰেষ্টুৰেণ্টত
ভিডিওটো কিবা কিবি খায় আৰু অকণমান দেখাবলৈ ট্ৰাই কৰিম। তো আপোনালোকে ভিডিওটো চাই থাকক আৰু বহুতে ভাল লাগিল আৰু আজি উলিত আৰু মই আজি বহুতে এটা মানে ভাল সময় ইয়াত স্পেণ্ড কৰিছোঁ। পিছত আমি আৰু এডোখৰ প্লেচত যাম, নেক্সট পাৰ্টত সেই প্লেচটো দেখাবলৈ ট্ৰাই কৰিম। এতিয়া ইয়াত আহিলোঁ হৰ্ণবিলত, বহুতে ধুনীয়া লাগিল, বহুতে ধুনীয়া টাইম স্পেণ্ড কৰিছোঁ আৰু এতিয়া অকণমান টাইম বহিম এণ্ড দেন ৰেষ্টুৰেণ্টত কিবা খাম আৰু আপোনালোককো দেখাম। তো আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু লাষ্টলৈকে চাই থাকিব। ৰেষ্টুৰেণ্টত গৈ আছোঁ, কিবা এটা খাই লওঁ। আৰু এতিয়া ৰেষ্টুৰেণ্টত বহি আছোঁ, কিবা অৰ্ডাৰ দিছোঁ খাই লওঁ আৰু খাই লৈ আকৌ অকণমান ফটো চটো উঠি দেন আকৌ আমি নেক্সট প্লেচটোৰ কাৰণে ৰাওনা হ'ম। নেক্সট প্লেচটো নেক্সট পাৰ্টত আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম, ধুনীয়া এটা প্লেচ। তো আপোনালোকে ভিডিঅ'টো চাই থাকক, এতিয়া ৰেষ্টুৰেণ্টত কিবা খাই লওঁ আৰু তাৰপিছত অকণমান ফটো চটো উঠোঁ এণ্ড ফটো চটো উঠাৰ পিছত আমি আকৌ যাত্ৰা আৰম্ভ কৰিম। তো এয়া আমি অৰ্ডাৰ দিছিলোঁ পুৰি চব্জি, আহি পাইছে এয়া। তো এতিয়া পুৰি চব্জি খাই লওঁ আৰু খাই লৈ লগ পাম। তো খাই বৈ হৈ গ'ল, এতিয়া এতিয়া উদীপ্তই ফটো দুখনমান উঠাবলৈ গৈ আছোঁ ফটো উঠিবলৈ। ধুনীয়াকৈ বহি টাইম স্পেণ্ড কৰিব পাৰে, চাওক কি ধুনীয়াকৈ। এয়াই হৈছে হৰ্ণবিল পাৰ্ক, বহুতে ধুনীয়া আৰু বহুতে সুন্দৰ। আৰু হৰ্ণবিল পাৰ্কত মই ব্লগ বনোৱা নাছিলোঁ, তো আজি ধুনীয়া এটা ব্লগ হৰ্ণবিল পাৰ্কৰ পৰা আপোনালোকে দেখিবলৈ পালে এনে আশা কৰিছোঁ। আজি ভিডিঅ'টো আপোনালোকে ভাল পালে আৰু যদিহে এতিয়ালৈকে চাই আছে আৰু যদি ভাল পাইছে তেনেহ'লে এটা লাইক নিশ্চয় কৰিব। তো গাইজ, আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিব ওলাইছোঁ আৰু আজি ভিডিঅ'টোত আপোনালোকক মই হৰ্ণবিল পাৰ্কখন ধুনীয়াকৈ দেখালোঁ আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। আৰু দীপ্ত ভাই কেনেকুৱা লাগিল? মজা লাগিলে, আহিব সকলোৱে হৰ্ণবিল চাবলৈ, বঢ়িয়া লাগে। 37 নেশ্যনেল হাইৱে কাষতে আছে, আমচৈ আৰু ধৰমদুৰৰ মাজত, আৰু মাজত আছে আৰু বহুতে ভাল লাগে প্লেচটো আৰু ধুনীয়া টাইম। প্ৰি ৱেডিং ফটোশ্বুট কৰিব ইয়াত, ধুনীয়া এটা টাইম স্পেণ্ড কৰিলোঁ আৰু আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আৰু আশা কৰিছোঁ আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পালে। আৰু যদিহে আজি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এটা লাইক নিশ্চয় কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ ছ' মাছ গাইজ, লাভ ইউ অল এণ্ড বাই বাই।